আমিনুল ইসলাম। আসলে তেওঁক মই তেওঁৰ কথা উত্তৰ দিবলৈ মোৰ ইচ্ছাও নাই, কিন্তু আপোনালোকে সুধিছে। মানুহৰ মুখখন থাকিলে যা তা বকি থকাটো উচিত নহয়। এজন জনপ্ৰতিনিধি হিচাপে তেওঁৰ আচলতে মান মৰ্যাদা ৰক্ষা কৰাটো উচিত ৰাইজৰ প্ৰতিনিধি হিচাপে, কাৰণ জনসাধাৰণে যথেষ্ট আশা আমাৰ পৰা কৰে। গতিকে আমি যদি কিবা সমালোচনা কাৰোবাক কৰোঁ, তথ্যভিত্তিক হোৱা ভাল, তেওঁ জানি লোৱা ভাল। তেওঁ মই দেখিছোঁ যে কেইদিনমানৰ পৰা বিতৰ্কিত কথা কৈ আহিছে। এতিয়া কন্যাকাশ যিখন ছ'চাইটি, তাৰ ছ'চাইটিৰ মই নিজে পৰিচালন সঞ্চালক, আৰু তাত আমাৰ 100ৰ ওপৰ তাত মেম্বাৰ আছে। যে সেই কন্যাকা ছ'চাইটিয়ে আমি গোটেই কন্যাকা ফাৰ্মখন আমি চলাই আছোঁ, আৰু তাত মাছ মাংস গাখীৰ উৎপাদন বা বিভিন্ন কৃষি কৰ্ম কৰিছোঁ, আৰু যথেষ্টখিনি নিবনুৱাক সংগঠিত ৰূপত আমি কৃষি বিপ্লৱ, মাছ মাংস গাখীৰ উৎপাদন কৰাৰ ক্ষেত্ৰত কাম কৰি আছোঁ। তেওঁলোকে তেনেকুৱা ক'ৰবাত 10 ভাগৰ 1 ভাগ কাম কৰি দেখাওকচোন। কিন্তু তেওঁ কন্যাকা মোৰ মিছেছৰ NGO, যে তেনেকুৱা কথা তেওঁ বকি নথকা ভাল, আৰু তেনেকুৱা কথা বকি থাকিলে তেওঁ হয়তো কেতিয়াবা তেজপুৰ কলিবাৰীত এখন ফাটেক আছে নহয়, পগলা ফাটেক জানে, তেওঁ নিজে নিজে তাত সোমোৱাব, নহ'লে মানুহে সোমাওক, নহ'লে মানুহে তেওঁক ঠেলিয়েছি তাত সোমোৱাই দিবগৈ পগলা ফাটেকত। কাৰণ কথা এগৰাকী লেমেন নহয় নহয়, এগৰাকী বিধায়ক, বিধায়ক এগৰাকীয়ে গোটেই কথাটো তথ্যভিত্তিক হোৱা ভাল, তেওঁ জানি লোৱা ভাল কি হৈছে। আজি গৰু খুঁটি হ'ল চৰকাৰী প্ৰকল্প। গৰু খুঁটি প্ৰকল্পটো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ে ঘোষণা কৰি থৈ গৈছে, যিটো প্ৰকল্পত আমাৰ এই অঞ্চলৰ নিবনুৱা ল'ৰা ছোৱালীক সংগঠিত কৰি ইয়াৰ মাটি ৰক্ষা কৰি, থলুৱাৰ মাটি ৰক্ষা কৰি, থলুৱাৰ হাতত মাটি দি কৃষি কৰ্ম কৰা, উৎপাদন কৰা যিটো পৰিকল্পনা লৈ আমি কাম কাজ কৰি আছোঁ। তেওঁ বেজাৰ পাইছে যে ইয়াত সন্দেহজনক নাগৰিক বা কোনোবা আছে যিবিলাকক উচ্ছেদ কৰাৰ কাৰণে বেজাৰ পাইছে, কিন্তু তেওঁ এই কথাটো কিয় কয় যে গৰু খুঁটি প্ৰকল্প আমি তেনেকৈ কৰি ল'ব, কিবা কিবি যিবিলাক কথা কৈছে, আমি তেনেকুৱা কাম কৰা, আমি এটা সংগ্ৰামৰ মাজেৰে আহিছোঁ, আমি জাতীয় দায়বদ্ধতাৰে, নিবনুৱাৰ দায়বদ্ধতাৰে আমি দেশখনৰ কাৰণে আমি কাম কাজ কৰি আছোঁ। গতিকে তেওঁলোকৰ নিচিনা সাম্প্ৰদায়িক বা তেওঁলোকৰ নিচিনা সংকীৰ্ণ চিন্তা, তেওঁলোকৰ নিচিনা অযথা বিতৰ্কৰ সৃষ্টি কৰি সাম্প্ৰদায়িক উত্তেজনাৰ সৃষ্টি কৰা যিবিলাক কাম কাজ কৰি আছে, অসমৰ মাটিত আচলতে এইবিলাক কথা বতৰা কোৱা, এইবিলাক কাম কাজ কৰাটো উচিত নহয়। গতিকে তেওঁলোকে যদি বেলেগ ক'ৰবাৰ ৰাষ্ট্ৰত গৈ কৰেগৈ ভাল, মই এইটোৱে আহ্বান জনাম যে তেওঁলোকে অসমৰ মাটিত বিতৰ্কিত কথা কৈ আমাৰ মাজত বিভেদৰ সৃষ্টি কৰিবৰ কাৰণে বা হেয় প্ৰতিপন্ন কৰিবৰ কাৰণে যিবিলাক কথা বতৰা কৈ আছে, এইবিলাকৰ পৰা তেওঁ দূৰত থাকক। নহ'লে তেওঁৰ ওপৰত আমি আইনী ব্যৱস্থাও গ্ৰহণ কৰিব লাগিব, কাৰণ তেওঁতো নোৱাৰেই যিবিলাক কথা কৈ আছে। যদি মই আইনৰ আশ্ৰয়লৈ তেওঁক প্ৰমাণ কৰিবলৈ দিওঁ, তেওঁ প্ৰমাণ কৰিব নোৱাৰে। গতিকে তেনেধৰণৰ ব্যক্তিয়ে সমাজত যিবিলাক অশান্তি সৃষ্টি কৰি আছে, এইটো দূৰ কৰিবৰ কাৰণে আমাৰ চৰকাৰেও ব্যৱস্থা লোৱাৰ প্ৰয়োজন আছে। গতিকে এইবিলাক কথাত আমি বিশেষকৈ সাধাৰণ জনসাধাৰণক মই আহ্বান জনাইছোঁ যে এনেধৰণৰ মানুহৰ কথাত যাতে গুৰুত্ব নিদিয়ে, আৰু এইবিলাক মানুহক আচলতে আমি এই ৰাজনৈতিক এই ব্যৱস্থাৰ পৰা তেওঁলোকক বিদায় দিয়াটোৱেই উচিত, কাৰণ অসমৰ কোনো মানুহৰ মংগল তেওঁলোকৰ পৰা নহয়।